বিগত এটা দশকতকৈ অধিক কাল জুৰি এই নৰেন শৰ্মা স্মৃতি পথাৰত আমি বিজয়া দশমীৰ পবিত্ৰ সন্ধ্যা ৰাৱণ দাহৰ কাৰ্যসূচী পালন কৰি আহিছোঁ। আমি জানো যে ভাৰতীয় সাংস্কৃতিক পৰম্পৰাত বিজয়া দশমীৰ দিনটোৰ এক বিশেষ মান্যতা আছে, কাৰণ এই দিনটোতে প্ৰভু ৰামচন্দ্ৰই অকাল বোধনৰ অন্তত দেৱীৰ পূজাৰ অন্তত বিজয়া দশমীৰ দিনটোত দশানন ৰাৱণক বধ কৰি অধৰ্মৰ ওপৰত ধৰ্ম প্ৰতিষ্ঠা কৰিছিলে। আৰু সেই তেতিয়াৰ পৰাই এই পৰম্পৰা অক্ষুণ্ণ ৰাখি ভাৰতীয় সংস্কৃতিত বিশ্বাসী বা ভাৰতীয় সাংস্কৃতিক পৰম্পৰাৰ ঐতিহ্য বহনকাৰী ৰাইজে এই উৎসৱটো পালন কৰি আহিছে।